আছো বর্তমান মালাপুরামৰ কৰিকুট নামৰ জেগাডোখৰত সাগৰ পাৰত আৰু আপোনালোকৰ ভিডিঅ'ত লাহে লাহে আজি কোনে বাৰু ঘৰ সাজিছে মোৰ বুকুতে জানানে ইপাৰ ইপাৰ নেদেখা এখন ডাঙৰ বিশাল সাগৰ সাগৰৰ পাৰত আজি মই উপস্থিত আছো। আপোনালোকে এই সূতাবিলাক দেখিছে যেন বৰ্তমান সূতাবিলাকত আগতে দলং আছিল, আগলৈ অলপ যাব পাৰি দলংবিলাক, ইয়াত বৰ্তমান দলংখন নাই বাৰু, ভাগি গ'ল। আজি বতাহটো অলপ কম মাৰিছে মানে, নহ'লে ঢৌটো আৰু অলপ দেখিবলৈ পোৱা গ'লে আজি বহুত ডাঙৰ ডাঙৰ ঢৌ গ'লে কেতিয়াবা, এতিয়া ঢৌটো অলপ নাই, কম কমিছে মানে। নাৱত উঠিম বুলি ভাবিছোঁ, হ'লেও এতিয়া বৰ্তমান নাও পাইলট নাই বোলে, পাইলট আহিব। ইয়াত আহি মানে কিবা এটা পৰিৱেশটোৱে ভাল লাগে মানে, সাগৰৰ পাৰত মুকলি মনে পুৰা হাৱা হাৱা পানীবোৰ ভাল লাগে। মই যোৱাবাৰ আহোঁতে এই এখন সাগৰলৈ মানে পুৰা মানে এডোখৰলৈকে গৈছোঁ, এডোখৰলৈকে পুৰা পাৰ হৈ গৈছোঁ, পুৰা লগৰবিলাকে চবেই ভয় খাই গৈছে মানে, এই মৰিবি বুলি কৈছে। কিছু ভাল লগা এটা নেচাৰেল, বহুত মনটো ভাল লাগে মানে, এনেকুৱা এনেকুৱা সাগৰ কিবা কিবি